हेलो बंधु बान्धवीসকল স্বাগতম জনাইছো মোৰ এটা ভিডিঅ'লৈ নিশ্চয় থাম্বনেল চাই গম পাইছে আজি মই কি ৰেচিপি দিব ওলাইছো সো ভিডিঅ'টো শেষলৈকে চাই থাকিব এয়া মই ধুনীয়াকৈ বেহাৰ লৈ লৈছো বাটি এটাত ইয়াতে আপুনি কলা বেহাৰ মিক্স দিব পাৰে সো মই দিয়া নাই মই ভাল নাপাওঁ তো এইখিনি ধুনীয়াকৈ ভিজাই থৈ দিলো আৰু ইফালে 3-4 পিস মাছ ললো ইয়াতে নিমখ দিছো আৰু নৰমেল পানীও দিব পাৰে মই ঠাণ্ডা পানী দিছো ঠাণ্ডা পানী দিলে অলপ ভাল আৰু সো ইয়াতে কাজি নেমু আছিলে কাজি নেমু মই এনেকৈ চেপি দি দিছো এখিনি আধা ঘন্টা এনেকৈ ভিজাই ৰাখি দিম এতিয়া মই ধুনীয়াকৈ মিক্সাৰ জাৰ এটাত বেহাৰ লৈ লৈছো ভিজাই থোৱা আৰু 4টা জলকীয়া লৈ লৈছো আপোনালোকে যিমান জ্বলা খাই ল'ব পাৰে মই সোৱাদ অনুসৰি নিমখ লৈছো আৰু সৰিয়হ তেল আৰু ইয়াতে পানী দি মই মিক্সাৰ পেষ্টটো বনাই ললো সো ইয়াতে দৈ টেঙা দৈ অকমান ফেটি লৈছো এনেকৈ ফেটি লোৱাৰ পাছত ইয়াতে মই বেহাৰৰ যিখিনি পেষ্ট বনাই থৈছিলো সেইখিনি মই ইয়াতে এড কৰি দিছো এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি লম আৰু এইখিনি মিক্স হোৱাৰ পাছত ইয়াতে মই সৰিয়হ তেল অকমান দি দিম আৰু এইখিনি আৰু এবাৰ এনেকৈ মিক্স কৰি লম ধুনীয়াকৈ এইফালে মই মাছখিনি আধা ঘন্টা হৈ গ'ল এইখিনি মই এনেকৈ ৰখা এটাই কাৰণ ইয়াৰ মাছৰ কেঁচা গোন্ধটো নাইকিয়া হোৱাৰ কাৰণে আৰু এইফালে মই মাছখিনি ধুনীয়াকৈ উলিয়াই ললো লৈ ইয়াতে হালধি দি দিলো এনেকৈ হালধিটো এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি লম এয়া মিক্স হৈ গ'ল এনেকুৱা ধুনীয়া ঢাকনি থকা বাচন এটা লৈ লৈছো আৰু ইয়াতে এনেকৈ পেষ্টখিনি দি দিছো আৰু ইয়াতে মাছখিনি দি মিক্স কৰি লম আৰু মই টিফিনো দিব পাৰিলো হয় টিফিন দিলে বেছি ভাল কাৰণ মোৰ টিফিনটো সৰু হয় সেই কাৰণে মই দিয়া নাই তো এতিয়া এইখিনি মাছখিনি মিক্স কৰিলো ওপৰতে এনে 3টা জলকীয়া দি দিছো কেঁচা আৰু এইখিনি মই পানী ষ্টেণ্ড দি ইয়াতে কেৰাহী এটাত বহাই দিছো আৰু এইখিনি ঢাকি দিম আৰু ভাপটো ওলাব নোৱাৰাকৈ এইফালে আটা অলপমান মুঠি এনেকৈ লগাই দিছো আধা ঘন্টা হোৱাৰ পাছত মোৰ এইখিনি হৈ গ'ল মাছখিনি ধুনীয়াকৈ এতিয়া উলিয়াই ল'ম আৰু এইখিনি টাইট হৈ গৈছেতো তো চাকুৰে এনেকৈ মই উলিয়াই লৈছো তো এইখিনি ধুনীয়াকৈ এৰুৱাই ল'ম আৰু এইফালে মোৰ ভাপত দিয়া মাছ ৰেডি এইখিনি ধুনীয়াকৈ গৰম ভাতৰ লগত সেৱন কৰিব বৰ ভাল লাগিব আজি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল লাইক এণ্ড কমেণ্ট কৰি জনাব আৰু যদি মোৰ চেনেলটোত আপোনালোকে নতুন তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই